Rastriya Khadya Khurekha Asani Biyapak Duniti Hitadikarik Saul Tel Komkodiyar Ofiju Todantar Dabi Rajor Lockdowner Falat Shristiwa Khadya Khankotar Proti Loikharaki Doritro Poryalok Sarkare Jugandhori Ehise Binamulia Saul উক্ত চাউলৰ ওপৰতো নজৰ একাংশ সুলভ মূল্যৰ দোকানীৰ জানিব পৰামতে দৈপাম সমবায় সমিতিৰ অন্তৰ্গত নমতি গাঁৱৰ সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে উত্থাপন হৈছে ব্যাপক অভিযোগ সুলভ মূল্যৰ দোকানী নবী হুছেইনে হিতাধিকাৰীসকলক 2-3 কেজি পৰ্যন্ত চাউল কমকৈ দিয়াৰ অভিযোগ উত্থাপিত হৈছে মোৰ নাম অভিজল হক নমতি ছাৰ আমাৰ গাঁৱত ধনী মানুহৰ নামত কাৰ্ড আছে চাকৰিয়ালৰ নামত কাৰ্ড আছে চাৰিটা আমাৰ যি ডিলাৰ আছে ডিলাৰ চাউলৰ কাৰ্ডত চাউল কম দি আছে 11 জন পৰিয়াল থকা লোকক 39 কেজি 40 কেজি 35 কেজি এনেকুৱা চাউল দিছে আৰু ইয়াৰ উপৰি ডিলাৰৰ ঘৰত 3টা কাৰ্ড ব্যৱহাৰ হৈ আছে ইফালে দুখীয়া মানুহৰ ঘৰত 1টা কাৰ্ডো নাই আৰু ধনী মানুহৰ ঘৰতো কাৰ্ড আছে ডিলাৰৰ নাম হ'ল নবী হুছেইন 45 কেজি দিছে পাব লাগে কিমান 14 জুন 45 কেজি তেল দে 1 কেজি 2 কেজি 3.5 কেজি এবার তেল নিচে 20 টাকা সামগ্রী কমকৈ দিয়ে যদিও হিতাধিকারীর হাতত থাকা রেশন কার্ডত ঠিকই লিখা হয় সুলভ মূল্যৰ দোকানী নবী হুছেইনৰ বিৰুদ্ধে পূৰ্বৰ পৰাই এনে অভিযোগ উত্থাপন হৈ আহিছে যদিও গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ এনে দুৰ্নীতি সংঘটিত কৰা সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় জলগাঁৱৰ পৰা আক্ৰম হুছেইন নিউজ 24 নৰ্থ ইষ্ট গুৱাহাটী